আজি ভাবিলোঁ যে মই আপোনালোকলৈ এটা সৰু ভিডিঅ' আগবঢ়াওঁ মইনো কাতি বিহু কেনেকৈ পালন কৰিলোঁ দৌৰা দৌৰিকৈ অফিচৰ পৰা আহি সকলো কাম কৰি ল'লোঁ ধুনীয়াকৈ ফল মূলবিলাক ধুই পখালি কাটি কুটি চাফা কৰি ল'লোঁ তাৰপাছত দুয়োজনে একেলগে চাকি বন্তি জ্বলালোঁ চৌপাশটোত আৰু মই বিয়া হৈ অহাৰ পৰাই মই যেনেকুৱা ধৰণৰ সৰু সৰু অনুষ্ঠানবিলাক পাতিলোঁ মোৰ হাজবেণ্ড আৰু মই আমি সমানে কামবিলাক কৰিব চেষ্টা কৰোঁ তেওঁ মন্দিৰত চাকি দিলে মই ঘৰৰ চৌপাশত চাকি দিলোঁ এইবাৰ কাতি বিহুত যদিও আমাৰ মনবোৰ সকলো অসমবাসীৰে বেয়া তথাপিওতো পালন কৰিব লাগিবই তুলসী বুলি তুলসীৰ তলত অকণমান শৰাই আগবঢ়ালোঁ চাকি বন্তি জ্বলালোঁ আৰু সকলোৰে মংগল কামনা কৰিলোঁ কৃষিজীৱিৰ আৰু উন্নতি হওক লগতে যেনেকৈ সৰুতে আমি অকণমান তুলসীৰ তলত নাম প্ৰসংগ কৰিছিলোঁ গাঁৱৰ দৰে যদিও পালন কৰিব পৰা নাই হ'লেও মই মোৰ হিচাপত অলপমান হ'লেও কাতি বিহু পালন কৰিলোঁ লগতে তুলসী তলত অকণমান নাম প্ৰসংগ কৰিলোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ গোটেই অসমবাসীৰ লগতে পৃথিৱীৰ সকলো মংগলে থাকক কৃষিজীৱীৰ আৰু সমৃদ্ধি ঘটক তাৰে কামনা কৰি এইবাৰো আমি কাতি বিহুটো উদযাপন কৰিলোঁ